নমস্কার প্রিয় দর্শক শ্রোতা, আপনার আজির দিনটি শুভ হওয়ার কামনায় আমি জীবন যাত্রায় দৈনিক রাশিফল শিতানত লৈ আহিছো আজির দিনটি রাশি অনুযায়ী ফলাফল সমূহ। আজি চ'ত মাহৰ 13 তাৰিখ সোমবার, ইংরাজির 2022 বর্ষৰ মার্চ মাহৰ 28 তাৰিখ। আজি সূর্যোদয়ৰ সময় 5:22 আর সূর্যাস্তর সময় 5:36। আজি তিথি হৈছে কৃষ্ণা একাদশী তিথি। আবেলি 4:04 পিছত কৃষ্ণা দ্বাদশী তিথি হব। নক্ষত্র শ্রবণা নক্ষত্র। দিনের 12:23 পিছত ধনিষ্ঠা নক্ষত্র হব। আজি জন্ম হওয়া শিশুসকলের মকর রাশি বৈশ্য অথবা ক্ষুদ্রবর্ণ আর দেবগণ হব। দিনের 12:40 পিছত জন্ম হওয়া শিশুসকলের রাক্ষসগণ হব। আনহাতে আজি নিশা 12:09 পিছত জন্ম হওয়া শিশুসকলের কুম্ভ রাশি ক্ষুদ্র অথবা বৈশ্যবর্ণ হব। আজির দিনটিত মৃতকে দুঃখ নাপায় যদিও আবেলি 4:18 পিছত মৃতকে একপাত দুঃখ পাব। যাত্রা, আজি যাত্রা শুভ দেখা যায়। শুভ কর্ম, নামকরণ, দেবতা গঠন, হলপ্রবাহ, বীজ রোপণ, ক্রয় বাণিজ্য, শান্তি সষ্টয়ন, ধান্য ছেদন, ধান্য স্থাপন, ধান্য বৃদ্ধিদান, কারখানারম্ভ, কুমারী নাহিকা বেদ, বাহন ক্রয় বিক্রয়, কম্পিউটার নির্মাণ আর চালন, বৃক্ষাদি রোপণ আদি শুভকর্ম আজির দিনট দেখা যায়। শুভ সময় পুয়া 7:15-10:24 পর্যন্ত, দিনের 12:53 সন্ধ্যা 6:37, সন্ধ্যা 8:56-নিশা 11:15 পর্যন্ত শুভ সময় দেখা যায়। বিবিধ শ্রাদ্ধ, একাদশীর একোদিষ্ঠ আর সপিন্দন। এতিয়া আহিছো আজির দিনটির বিশেষত্বলৈ। আনহাতে লোকনায়ক স্বর্গীয় হলধর ভূঞাদেবর স্মৃতি দিবস। খাদ্যর দিকত আজি একাদশী তিথি হওয়া হেতুকে তিয়হ আর পুঁইশাক খাওয়া নিষেধ। এতিয়া আহিছো আজির দিনটির রাশিফল সমূহলৈ। আপোনালোকৰ সেৱাই আমার ধর্ম। আপনার প্রতিদিনের রাশিফল আমি সদায় লিম আপনার ওসরলৈ। আপনি যদি জীবন যাত্রার এই রাশিফল শিতানটি ভাল পায় তেন্তে লাইক করব, আমি প্রেরণা পাম। আপনি যদিহে আমার এই চ্যানেলটি সাবস্ক্রাইব করা নাই তেন্তে করে থাক, আপনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। এতিয়া আহিছো রাশিচক্রর প্রথমটো রাশি মেঘ রাশিলৈ। এই রাশির জাতক জাতিকা সকলের আজি আনর দুখে শোকান্বিত করিব পাৰে। ভবিষ্যতের প্রতি আজির দিনটিত আপনার অধিক চিন্তিত দেখা যাব। আপুনি আজি গুরু সদৃশ ব্যক্তির উপদেশ মানি চলিবলৈ যত্ন কর। কর্মস্থানত ভবিষ্যতক লৈ সচেতন হওয়া দেখা যাব। ব্যবসায়ী সকলক অনাহক কষ্টই অশান্তি দিব পাৰে। আপনার আরাধ্য দেবতা শ্রী বিষ্ণু নারায়ণের নাম লৈ আজি আপুনি কর্মত হাত দিলে সফল হব। আর্থিক দিকত চিন্তা বাড়িব, উচিত কথা কবলৈ গৈ তর্কর সন্মুখীন হব পাৰে। কোনো বন্ধুৰ পৰা আজি আপুনি শত্রুতার সন্মুখীন হব পাৰে। সেয়েহে সকলো কথাতে আনৰ ওপৰত অতি বিশ্বাসী নহব। মেঘ রাশির জাতক জাতিকা সকলক সামাজিক ক্ষেত্রত কোনো অঘটনে আবেগিক করে তুলিব পাৰে। আপুনি আজি সন্তানৰ প্রতি অধিক দায়িত্বশীল হব। ঘৰুৱা দিশত ভাতৃ ভগ্নীৰ প্রতি সহমর্মিতা বৃদ্ধি পাব। নিবনুৱা সকলৰ জটিল পরিস্থিতি অবসানৰ সংকেত আহিব পাৰে। ছাত্র ছাত্রীসকলৰ অন্যমনস্কতা বৃদ্ধি পাব। প্ৰেমত সন্দেহ দূৰ কৰক। স্বাস্থ্যৰ ক্ষেত্ৰত মধ্যম। মেঘ ৰাশিৰ জাতক জাতিকাসকলে সদাশিবৰ নাম লৈ দিনটো আৰম্ভ কৰক, শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সেউজীয়া, গোলাপী আৰু কমলা। শুভ সংখ্যা 2, 8 আৰু 9। শুভ ধাতু হৈছে তাম আৰু সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্রতিদিনের রাশিফল প্রতিদিনে পাবলৈ সক্ষম হব। ধন্যবাদ।
এতিয়া আহিছো বৃষ রাশিলৈ। বৃষ রাশিৰ অধিপতিসকলৰ আজিৰ দিনটো শুভকাৰক হ'ব যদিও কৰ্মস্থানত আলস্যভাৱ আহিব পাৰে। আপুনি আজিৰ দিনটোত নেতিবাচক চিন্তাধাৰীসকলৰ পৰা আঁতৰত থাকিবলৈ যত্ন কৰক। ব্যৱসায়ীসকলৰ সফলতাৰ যুগ দেখা যায়। এই ৰাশিৰ যিসকল লোক ৰাজনীতিৰ লগত জড়িত তেওঁলোকে এলাহভাৱ ত্যাগ কৰিলে উপকৃত হ'ব পাৰিব। বৈবাহিক জীৱনত প্ৰেম আৰু বিশ্বাস বৃদ্ধি পাব। নিবনুৱাসকলে স্বাৱলম্বিতাৰ দিশত গুৰুত্ব আৰোপ কৰিলে সফল হ'ব পাৰিব। স্বাস্থ্যৰ দিশত আজি আপোনাৰ মূৰৰ বিষ, চৰ্দি, জ্বৰ আদি হোৱাৰ সম্ভাৱনা দেখা যায়। আপুনি যিকোনো ঠাণ্ডা বস্তু খোৱাৰ পৰা বিৰত থাকক। ছাত্ৰ ছাত্ৰীসকলে নিজ প্ৰতিভা বিকাশত গুৰুত্ব আৰোপ কৰিলে উপকৃত হ'ব পাৰিব। প্ৰেমৰ দিশত আপোনাৰ আজি প্ৰেমাস্পদৰ সৈতে মতানৈক্যতা হ'ব পাৰে, কিন্তু সেয়া চিৰস্থায়ী নহয়, সাময়িক হ'ব। আপুনি আজি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক, শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু বগা। শুভ সংখ্যা 2 আৰু 7। ধাতু হৈছে সীসা। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। আপুনি আজি কৰ্মস্থানত অনাহক বিবাদৰ সন্মুখীন হ'ব পাৰে। বন্ধু বা আত্মীয়ৰ কোনো কৰ্মত আপুনি ক্ৰোধান্বিত হ'ব পাৰে, সেয়েহে ক্ৰোধ সম্বৰণ কৰিবলৈ যৎপৰোনাস্তি চেষ্টা কৰক। ব্যৱসায়ীসকলে নতুন সহজ পন্থা অৱলম্বনত আগ্ৰহী হ'ব। দিনটোৰ প্ৰথম ভাগত আপুনি ঝামেলাৰ সন্মুখীন হ'ব যদিও শেষৰ ভাগলৈ কোনো শুভ সংবাদ লাভ কৰিব পাৰে। নিবনুৱাসকলে নিজৰ ক্ষমতাৰ ওপৰত বিশ্বাস ৰাখি কৰ্ম কৰি যাওক। আপোনাক আজি পাৰিবাৰিক দিশত গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণত মনোনিৱেশ কৰা দেখা যাব। এই ৰাশিৰ জাতক জাতিকাসকলৰ প্ৰেমত প্ৰেমাস্পদৰ লগত মতানৈক্যতা আহিব পাৰে, সেয়েহে সাৱধানতা অৱলম্বন কৰক। আপোনাৰ আজিৰ দিনটোত শৰীৰৰ বাবে মধ্যম। ছাত্ৰ ছাত্ৰীসকলে আধৰুৱা হৈ থকা অধ্যয়ন সম্পূৰ্ণ কৰিবলৈ যত্ন কৰক। মিথুন ৰাশিৰ অধিপতিসকলে গণেশ দেৱতাক স্মৰণ কৰি দিনটো আৰম্ভ কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 3 আৰু 6। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু সীসা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে নিজৰ বুদ্ধি তথা দক্ষতাৰ বাবে কৰ্মক্ষেত্ৰত নিজৰ অস্তিত্ব বজাই ৰাখিবলৈ সক্ষম হ'ব। আপোনাৰ আজি বহুদিনীয়া মনৰ আশা পূৰ্ণ হোৱাৰ সম্ভাৱনা দেখা যায়। সামাজিক, ৰাজনৈতিক আৰু সংবাদকৰ্মীসকলে আনৰ ওপৰত নিজৰ প্ৰভুত্ব বিস্তাৰৰ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ীসকলৰ উদ্বিগ্নতা বৃদ্ধি পাব। সাংসাৰিক জীৱনত সুখ শান্তি অটুট থাকিব। আপোনাক লৈ আজি আনে গৌৰৱ অনুভৱ কৰিব। নিবনুৱাসকলে আজিৰ দিনটোত কষ্টৰ ফল লাভ কৰিবলৈ সমৰ্থ হ'ব পাৰে যদিও অতি উৎসাহী নহ'ব। শিক্ষাৰ্থীসকলে নিজৰ পিতৃ মাতৃ নতুবা কোনো গুৰুসদৃশ ব্যক্তিৰ পৰা উপকৃত হ'ব পাৰে। প্ৰেমিক প্ৰেমিকাসকলক কোনো কথাই উত্তেজিত কৰিব যদিও এয়া সাময়িক। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ আজিৰ দিনটোত মূৰ আৰু ভৰিৰ বিষৰ পৰা কষ্ট পাব, সেয়েহে বিশ্ৰামৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। আপুনি গণেশ দেৱতাক স্মৰণ কৰি দিনটো আৰম্ভ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব।
আপোনাৰ শুভ ৰং বগা আৰু মাখন। শুভ সংখ্যা 1, 7 আৰু 10। শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত সমস্যাৰ সমাধান ঘটিব। আনহাতে অতীতৰ কোনো কৰ্মৰ সুফল আপুনি আজিৰ দিনটোত লাভ কৰাৰ যোগ দেখা যায়। কৰ্মস্থানত আপোনাৰ আজি চলাচল বৃদ্ধি পোৱাৰ উপৰিও কিছু নতুন দায়িত্ব আহি পৰিব। ব্যৱসায়ৰ লগত জড়িতসকলে আজি কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত পৰিৱেশ মসৃণ হোৱা দেখা যায়। আনহাতে সন্তানৰ কোনো কথাই আপোনাৰ মনত আজি অধিক গুৰুত্ব লাভ কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ সফলতাৰ যোগ দেখা যায়। নিবনুৱাসকলে পৰিৱেশৰ বাবে কষ্ট বৃদ্ধি পালেও কোনোৱে যদি আজিৰ দিনটোত পৰীক্ষা বা ইণ্টাৰভিউ আদিৰ সন্মুখীন হয় তেন্তে সফল হ'ব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত আপুনি আজি অপবাদৰ পৰা মুক্ত হ'বলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত পুৰণি ৰোগৰ পৰা আপুনি আজি বহুখিনি উপশম লাভ কৰিব। আপুনি ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সোণালী। শুভ সংখ্যা 4, 5 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ জাতক জাতিকাসকলে আজি হঠাৎ কোনো হেৰুৱা দ্ৰব্য বা সম্পদ লাভ কৰাৰ যোগ দেখা যায়। আনৰ ভুলে আপোনাক আজি ক্ৰোধান্বিত কৰিব। সত্য হ'লেও কিছু কথা আপুনি প্ৰকাশ নকৰাকৈ মৌন হৈ থকাই শ্ৰেয়। অন্যথা আপোনাৰ আজি বিবাদৰ যোগো দেখা যায়। আপুনি আজি কৰ্মস্থানত একেটা কামকে দুবাৰ কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়ীসকলে অন্যায়ৰ বাবে প্ৰতিবাদী হোৱা পৰিলক্ষিত হ'ব। পাৰিবাৰিক দিশত শুভ যদিও চুবুৰীয়া বা সম্পৰ্কীয় ব্যক্তিৰ লগত মতানৈক্যতা আহিব পাৰে। ছাত্ৰ ছাত্ৰীসকলে চঞ্চলতা পৰিত্যাগ কৰক। নিবনুৱাসকলৰ বন্ধুৰ দ্বাৰা উপকৃত হোৱাৰ যোগ। প্ৰেমৰ ক্ষেত্ৰত আপুনি অজানিতে কৰা ভুলৰ বাবে প্ৰেমাস্পদৰ ৰোষত পৰিব পাৰে যদিও আপুনি সততাৰে পৰিৱেশ নিয়ন্ত্ৰণাধীন কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত জল পৰিবহণৰ লগত জড়িতসকলে আজিৰ দিনটো সাৱধানতাৰে চলিবলৈ যত্ন কৰক। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী। শুভ সংখ্যা 2, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ অধিকাৰীসকলে আজিৰ দিনটোত শেষফালে জগত ভাল শীৰ্ষক কথাষাৰি শিৰোগত কৰি চলিবলৈ যত্ন কৰক। কাম সম্পূৰ্ণৰূপে সম্পন্ন নোহোৱালৈকে আপুনি এৰি নিদিব। সামান্য ত্ৰুটিয়ে আপোনাৰ সকলো মৰ্যাদা ধূলিচাত কৰিব পাৰে। কৰ্মস্থানত অধিক সময়ৰ প্ৰয়োজন হ'ব। তুলা ৰাশিৰ জাতক জাতিকাসকলক আজিৰ দিনটোত কোনো কথাই ভয় বা শংকাত পেলাব পাৰে। আপুনি ধৈৰ্য ধৰিবলৈ চেষ্টা কৰক। ব্যৱসায়ত একমাত্ৰ ভাগ্যৰ ওপৰত বিশ্বাস ৰাখক। নিবনুৱাসকলে আজি নিজকে ভাগৰুৱা অনুভৱ কৰিব পাৰে। পাৰিবাৰিক দিশত আপুনি আজি অস্থিৰতা পৰিত্যাগ কৰক। খাদ্য গ্ৰহণৰ সময় সালসলনি নকৰিব। ছাত্ৰ ছাত্ৰীসকলে অতীতৰ ভুলৰ বাবে পৰিতপ্ত হ'ব।
তুলাৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। তুলাৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা। শুভ সংখ্যা 2, 13 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এবাৰ আহিছো বৃশ্চিক ৰাশিলৈ। ভৱিষ্যতৰ প্ৰতি আজিৰ দিনটোত বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলক অধিক চিন্তিত দেখা যাব। কৰ্মস্থলীত বিপৰ্যয়ৰ সন্মুখীন হ'ব পাৰে। বাণিজ্যৰ লগত জড়িতসকলৰ আনৰ বাবে বিড়ম্বনা ঘটিব। আপুনি আজি গুৰুসদৃশ ব্যক্তিৰ উপদেশ মানি চলিবলৈ যত্ন কৰক। পিতৃ মাতৃৰ চিন্তাই ব্যতিব্যস্ত কৰিব পাৰে। আনহাতে সন্তানৰ গৌৰৱে আপোনাক আজি আনন্দ কৰাৰ যোগ দেখা যায়। ছাত্ৰ ছাত্ৰীসকলক সুযোগ সন্ধানী হোৱা দেখা যাব। এই ৰাশিৰ নিবনুৱাসকলে সাহস নেহেৰুৱাব। আপোনাৰ অতীতৰ পাৰদৰ্শিতাৰ কথা মনলৈ আহিব পাৰে। প্ৰেমৰ ক্ষেত্ৰত কোনো কথাই আপোনাক আজি শংকিত কৰিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজি মধ্যম। আপুনি সদাশিৱৰ নাম লৈ দিনটো আৰম্ভ কৰক। কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা আৰু সোণালী। শুভ সংখ্যা 1, 6 আৰু 8। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছো ধনুৰাশিলৈ। ধনুৰাশিৰ অধিকাৰীসকলে আজিৰ দিনটোত বিভিন্ন দিশত সন্মান লাভ কৰিবলৈ সক্ষম হ'ব। কৰ্মক্ষেত্ৰত আপোনাৰ দক্ষতা প্ৰমাণিত হ'ব। ব্যৱসায়ীসকলে সততা আৰু উদাৰতাৰ বাবে আনৰ দ্বাৰা প্ৰশংসিত হ'ব। সামাজিক দিশত নতুন দায়িত্বভাৰ আহিব পাৰে। পাৰিবাৰিক দিশত গৃহত নতুন সম্পদ ক্ৰয়ৰ যোগ দেখা যায়। সন্তানৰ বাবে চিন্তা বৃদ্ধি হ'ব পাৰে। নিবনুৱাসকলৰ একাণপতীয়া মনোভাৱে স্বীকৃতি পাব। ছাত্ৰ ছাত্ৰীসকলৰ মেধা শক্তি বিকশিত হ'ব। প্ৰেমত আনৰ কথাই হতাশ কৰিব পাৰে, সেয়েহে সত্যতা প্ৰমাণ কৰিহে যিকোনো কথা বিশ্বাস কৰক। ধনুৰাশিৰ অধিকাৰীসকলে আজিৰ দিনটোত বন্ধুৰ দ্বাৰা প্ৰশংসিত হ'ব। স্বাস্থ্যৰ সামান্য অৱনতি হ'ব পাৰে। খাদ্য গ্ৰহণৰ সময় সলনি নকৰিব। যিকোনো পোৰা খাদ্য আজি আপুনি ত্যাগ কৰিলে উপকৃত হ'ব। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বাদামী আৰু হালধীয়া। শুভ সংখ্যা 4 আৰু 6। শুভ ধাতু হৈছে ৰু। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ অধিকাৰীসকলৰ বাবে আজিৰ দিনটো ব্যস্ততাপূৰ্ণ হোৱাৰ লগতে নতুন বন্ধুত্ব স্থাপনে আপোনাৰ আজিৰ দিনটো আনন্দময় কৰি তুলিব। কৰ্মস্থানত আপোনাক আজি উদ্যমী হোৱা দেখা যাব। ব্যৱসায়ীসকলৰ বহুদিনীয়া সমস্যা সমাধানৰ পথ মুকলি হ'ব। ঘৰুৱা দিশত আজি আপোনাৰ আনন্দময় পৰিৱেশে বিৰাজ কৰিব। আপুনি আজি তুলনামূলকভাৱে অধিক যাতায়াত কৰিবলগীয়া হ'ব পাৰে। নিবনুৱাসকলে বন্ধুৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলে আধৰুৱা হৈ থকা অধ্যয়ন সম্পূৰ্ণ কৰিবলৈ যত্ন কৰক। প্ৰেমৰ দিশত আজি আপোনাক প্ৰেমাস্পদৰ কোনো কথাই উৎসাহী কৰি তুলিব। স্বাস্থ্যৰ দিশত বদহজম আদি কাৰণে সামান্য অশান্তি দিব পাৰে। আপুনি সুষম আহাৰ গ্ৰহণ কৰক আৰু পৰ্যাপ্ত টোপনি যাবলৈ যত্ন কৰক। আপুনি আৰাধ্য দেৱতা ভগৱান সদাশিৱক স্মৰণ কৰিলে
অথবা আরাধনা করিলে বিপদমুক্ত হব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং নীলা আৰু সেউজীয়া। শুভ সংখ্যা 5 আৰু 7। শুভ ধাতু হৈছে লো। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে জটিলতা দেখা যায়। আপুনি মনোবল আৰু ধৈৰ্যশীল হ'বলৈ যত্ন কৰক। কৰ্মক্ষেত্ৰত অনাহক বিলম্বতা আহিব পাৰে। আনহাতে ব্যৱসায়ৰ দিশটো শুভ যদিও অন্যমনস্ক হ'লে বিপদ আহিব। নতুন কৰ্মত বাধাৰ সন্মুখীন হ'ব পাৰে। আৰ্থিক দিশটো আপোনাৰ আজি লাভদায়ক। পাৰিবাৰিক দিশত ঘৰলৈ কোনো নতুন সম্পদ আহিব পাৰে। সন্তানৰ উন্নতিৰ যোগ। ছাত্ৰ ছাত্ৰীসকলৰ অন্যমনস্কতা বৃদ্ধি পাব, সেয়েহে নিজৰ কৰ্মৰ প্ৰতি অৱহেলা নকৰিব। নিবনুৱাসকলে আজি মানসিক আৰু দৈহিক কষ্টত ভুগিব পাৰে যদিও কোনোৱে যদি নিযুক্তিৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হৈছিল তেন্তে আপোনাৰ আজি শুভ সংবাদ আহিব পাৰে। প্ৰেমত সম্পৰ্ক স্থাপনত ব্যাঘাত আহিব পাৰে। স্বাস্থ্যৰ দিশত দেহত দুৰ্বল ভাৱ আহিব পাৰে। আপুনি আজিৰ দিনটোত তিতা আৰু শীতল খাদ্য গ্ৰহণৰ পৰা আঁতৰি থাকিবলৈ যত্ন কৰক। আপুনি আপোনাৰ আৰাধ্য দেৱতা শিৱক স্মৰণ কৰিলে বিভিন্ন ক্ষেত্ৰত লাভৱান হ'ব পাৰিব। কুম্ভ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং নীলা আৰু বেঙুনীয়া। শুভ সংখ্যা 10 আৰু 11। শুভ ধাতু হৈছে সোণ আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো ৰাশিচক্ৰৰ অন্তিমটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ অধিপতিসকলে নতুন দায়িত্ব লাভ কৰিব পাৰে। আকস্মিক অৰ্থলাভৰ যোগ দেখা যায়। কৰ্মক্ষেত্ৰত আপোনাৰ আজি পদোন্নতি বা নতুন কৰ্মক্ষেত্ৰৰ চিন্তা আহিব। ব্যৱসায়ীসকলে আজি বিপদসংকুল স্থানতো অৰ্থলাভ কৰিবলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত স্বামী স্ত্ৰীৰ আত্মীয়তা বৃদ্ধিৰ যোগ। পিতৃ মাতৃ বা জ্যেষ্ঠজনৰ স্বাস্থ্যৰ প্ৰতি সতৰ্ক হওক, অন্যথা অনাগত দিনত বিপদত পৰিব। ছাত্ৰ ছাত্ৰীসকলৰ মনলৈ শান্তি আহিব। প্ৰেমত অনুকূল পৰিস্থিতিয়ে বিৰাজ কৰা দেখা যায়। নিবনুৱাসকলে সতৰ্ক হৈ নাথাকিলে সুযোগ হেৰুৱাব পাৰে, সেয়েহে নিজকে প্ৰস্তুত কৰি ৰাখক। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মূৰৰ বিষজনিত কাৰণে সাময়িক অশান্তিৰ কাৰণ হ'ব পাৰে। আপুনি ৰাতিপুৱা সূৰ্য দৰ্শন বা সূৰ্য প্ৰণাম কৰা অভ্যাস আৰম্ভ কৰিলে কোনো শত্ৰুৱে আপোনাক অনিষ্ট কৰিব নোৱাৰে। আপুনি শনি দেৱতাক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বহুতো দিশৰ পৰা লাভৱান হ'ব পাৰিব। মীন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 5, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰেই আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।